Good morning, fam. And this is the place where I'm gonna chill today with my friends. Wow, it's really beautiful. So eto mo aji decorate koriso for my friends mo balcony. So we are having momo, one chicken fry momo, one chicken sizzwan momo, chicken drumstick, and hakka noodles. Though I really don't like hakka noodles, you like? Not at all. So it's really yummy, you know, it's really tasty. Well guys, মই আগতেও কৈছো যে মোৰ বহুত বেছি ফুডি হয় আৰু মোৰ ফ্ৰেণ্ডছবোৰো বহুত বেছি ফুডি হয়। So আজি অৰ্ডাৰ কৰা হৈছিলে ফেট ভেলীৰ পৰা যিটো দীঘলী পুখুৰী আৰু উজান বজাৰ দুটা ব্ৰাঞ্চ আছে গুৱাহাটীত। And ফেট ভেলীৰ টেষ্ট ইটছ ৰিয়েলি ৱাৰ্ম মিনছ নো ৱৰ্ডছ মিনছ ৰিজনেবল প্ৰাইচত ইয়াৰ ইটছ ৰিয়েলি অমেজিং এণ্ড খুব টেষ্টি হয় ৰিজনেবল প্ৰাইচত আপোনালোকে খুব ধুনীয়াকৈ খাবলৈ পাব ৰাতিপুৱাৰ পৰা দুইটাৰ কাৰণে ৰখি ৰখি আজি নিজে বনোৱা নহ'ল অকণমান মোৰ কামৰ কাৰণে চ' একদম ইমান বেছি টেষ্টি মানে খানা নহয় লাইক ফেট ভেলীৰ নিচিনা আমাৰ ছেজৱান মমো ইয়া ছেজৱান মমো ইজ ৰিয়েলি গুড ৰিয়েলি গুড আপোনালোকে এবাৰ ট্ৰাই কৰি চাব পাৰে দুটা ব্ৰাঞ্চ আছে এটা আছে দীঘলী পুখুৰী গুৱাহাটী আৰু আনাডাৰ ওৱান ইজ উজান বজাৰ ইটছ ৰিয়েলি অ'কে থেংক ইউ চ' মাছ ফেট ভেলী যে ইমান ভাল টেষ্টি ফুড আমাক ডেলিভাৰ কৰিছে হোপ ইন ফিউচাৰ আৰু খাবলৈ পাওঁ অ'কে মই বহুত কিবা কিবিতো কৈ দিলোঁ বাট এইখিনি কিন্তু স্পনচাৰ নহয় দেই প্লিজ নেভাৰ মাইণ্ড বেষ্ট ফ্ৰেণ্ড দুজনী আহিছিলে ছায়া এণ্ড ৰেশ্মী
সিহঁতক লাইক দে আৰ মোৰ দেন মাই ফ্ৰেণ্ডছ মোৰ দেন মাই ফেমিলি দে আৰ চ' গুড মানে কি ক'ম সিহঁতক এক্সপ্লেইন কৰিবলৈ মোৰ ওচৰত একচুৱেলি কোনো ধৰণৰ ৱৰ্ডছ নাই চিন্স মোৰ কলেজ টাইমৰ পৰা সিহঁত দুটা মোৰ লগত আছে তো দিনটো খুব ভালকৈ গ'ল খুব এনজয় কৰিলোঁ সিহঁতেও জব যায় জব কৰে আৰু ময়ো শ্বুটিঙত বিজি থাকোঁ তো সেইকাৰণে টাইম নাপাওঁ চ' আফটাৰ এ লং টাইম সিহঁতৰ লগত টাইম স্পেণ্ড কৰি খুব ভাল লাগিলে খুব এনজয় কৰিলোঁ খানা খালোঁ বেছি তাৰপিছত অ'কে এতিয়া যিহেতু মই দিনত কৈছিলোঁ যে কি মই আজি মোৰ বেলকনিত অকণমান টাইম স্পেণ্ড কৰিম উইথ মাই ফ্ৰেণ্ডছ চ' নাও মোৰ লগত আছে ৰেজমিন Say hi. Hello. She is my elder sister, but like she is more than friends, more than family, more than anything. She is my support system. She is my everything. So, Rajmin, what do you want to say? I am going to have a friendship day. I am going to have a friendship day. We are taking tea. যিখিনি কোৱালিটি আহে মই অকণমান ভিউটো দেখুৱাব বিচাৰিছো Stay tuned for my next video. Love you guys. Once again, happy friendship day. Love you all. Happy friendship day. Please do subscribe my channel, that is Direct Priyanka. Give thumbs up, give comment. Love you all. Do subscribe her channel, give a thumbs up, share, like, comment, say whatever you want, share your views. Take care. Bye-bye.